প্ৰথমে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি লৈ আহিছোঁ ঘিলা পিঠাৰ এটা ৰেচিপি। আশা কৰোঁ ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। আহকচোন তেন্তে দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। এতিয়া পিঠাৰ বাবে মই গুৰখিনি গলাই ল'ম। ইয়াত মই এটা চচত 1 কাপ গুৰ দিছোঁ আৰু সেই একেটা কাপেৰে আধা কাপ পানী দিছোঁ। এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। গেছৰ ফ্লেমটো মিডিয়াম কৰি লৈছোঁ। গুৰখিনি গলাই ল'ম এতিয়া। অলপ সময়ৰ কাৰণে গুৰখিনি গলাই ল'ব লাগিব। এয়া গুৰখিনি ভালদৰে গলি গ'ল। এতিয়া গেছৰ পৰা এইখিনি নমাই লৈছোঁ। আৰু বাতি এটালৈ এইখিনি মই উলিয়াই ল'লোঁ আৰু চেকনি এখনৰ সহায়ত এনেদৰে চেকি লৈছোঁ। গুৰত নহ'লে কেতিয়াবা বহুত লেতেৰা থাকে, আপোনালোকেও চেকনি এখন লৈ এনেদৰে চেকি ল'ব। এতিয়া মই ইয়াত দিছোঁ 1 কাপ আৰৈ চাউলৰ পিঠাগুড়ি আৰু এইখিনি ভালদৰে এতিয়া মিক্স কৰি লৈছোঁ। এয়া ভালদৰে মই মিক্স কৰি লোৱাৰ পিছত ইয়াত ডাঙৰ চামুচেৰে 3 চামুচ চুজি দিছোঁ। আকৌ এইখিনি মিক্স কৰি লৈছোঁ। লগতে ইয়াত দিছোঁ ডাঙৰ চামুচেৰে 3 চামুচ ময়দা। ময়দাৰ সলনি আপোনালোকে আটাও দিব পাৰে। পুনৰ এই আটাইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। মই আৰু অকণমান পিঠাগুড়ি লৈ লৈছোঁ। মোৰ পিঠাগুড়িখিনি অকণমান কম হোৱা যেন লাগিলে এইখিনি ভালদৰে আকৌ এবাৰ মিক্স কৰি ল'ব। লগতে অকণমান পানী দি লৈছোঁ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম। এয়া চাওক, এইখিনি মই ভালদৰে মিক্স কৰি ল'লোঁ। ইমানটো জোখলৈকে ৰাখিলেই হ'ব। বেকিং পাউডাৰ আধা চামুচ দি দিছোঁ। আপোনালোকে এই পিঠাটো অকল পিঠাগুড়ি দিও বনাব পাৰে, কিন্তু এই ধৰণে পিঠা বনালে পিঠাটো বহুত দিন ধৰি কোমল হৈ থাকে। আৰু এইখিনি ভালদৰে মিক্স কৰি লোৱা হৈ গ'ল। ইমানটো জোখলৈকে ৰাখিলেই হ'ব। আৰু এই পিঠাখিনি মই গোটেই ৰাতিটোৰ কাৰণে ৰাখি দিম। পিঠাখিনি মই পিছদিনা ৰাতিপুৱাইহে বনাম। তেতিয়া পিঠাখিনি ভালদৰে মিক্স হৈ খুব ভাল হয়। আৰু এয়া মই ঢাকি ৰাখি দিলোঁ। পিছদিনাখন ৰাতিপুৱা দেখাইছোঁ চাওক, এয়া পিঠাগুড়িখিনি খুব ধুনীয়া কালাৰ এটা আহিছে। এইখিনি এবাৰ ভালদৰে মিক্স কৰি লৈছোঁ। পিঠাগুড়িখিনি ভালদৰে মিক্স কৰি লোৱা হৈ গ'ল। ইয়াত মই কমলা বাকলিৰ ওপৰৰ অংশ অকণমান এনেদৰে দি লৈছোঁ। এনেদৰে দিলে পিঠাটো খাবলৈ খুব ধুনীয়া হয়। পিঠাগুড়িখিনি অকণমান ডাঠ হৈ থকা যেন লাগিছে। ইয়াত মই অকণমান পানী মিক্স কৰি লৈছোঁ। পিঠাৰ বেটাৰটো ইমানটো জোখত হ'লেই হৈ যাব। এতিয়া মই গেছত এখন কেৰাহী পাতি লৈছোঁ আৰু অলপমান ৰিফাইন তেল গৰম হ'বলৈ দিছোঁ। এতিয়া এই তেলখিনি গৰম হ'লত পিঠাখিনি দি যাম এটা এটাকৈ। প্ৰত্যেকবাৰ পিঠাখিনি দিওঁতে হাতাখনৰ তলটো চাফা কৰি ল'ব। মই এটা পিঠা দি দিছোঁ। যেতিয়ালৈকে পিঠাটো ওপৰলৈ উঠি নাহে তেতিয়ালৈকে লৰাব নালাগে। এয়া চাওক, পিঠাটো লাহে লাহে ওপৰলৈ উঠি আহিছে আৰু খুব ধুনীয়াকৈ ফুলি গৈছে। এনেদৰে অকণমান সময়ৰ কাৰণে পিঠাটো ৰাখি যাব।
গেছৰ ফ্লেমটো মিডিয়াম কৰি ল'ব আৰু পিঠাখিনি ভাজি যাব, নহ'লে পিঠাৰ ওপৰ অংশটো ৰঙা হৈ যাব আৰু ভিতৰটো ভালদৰে নিসিজিব। এয়া মোৰ গোটেই পিঠাখিনি ভাজি লোৱা হৈ গ'ল। পিঠাৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক এটা কৰি দিব। আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।